বন্ধুসকল, বিভিন্নজনে ডাটা হেণ্ডেলিঙৰ তৃতীয় পাৰ্টটো বনাবৰ বাবে মোক ৰিকুৱেষ্ট কৰিছিলে। গতিকে তৃতীয় পাৰ্ট বনাবলৈ মই গৈ আছোঁ এতিয়া। অলৰেডি মোৰ প্ৰথম পাৰ্ট আৰু দ্বিতীয় পাৰ্ট আপলোড কৰা আছে। গতিকে তৃতীয় পাৰ্টত আমি দেখা পাই আছোঁ যে ইয়াত আমি দণ্ডচিত্ৰ আঁকিবলৈ গৈছে। প্ৰথম প্ৰশ্নটোত এটা 5 বছৰীয়া পৰিকল্পনাত অসম চৰকাৰে তলত দিয়া ধৰণে বাজেট অনুসৰি খৰচ কৰে, বিভিন্ন হিতানামাক দি দিছে, শিক্ষা বিভাগত 50 কোটি, যাতায়াতত 30 কোটি, এনেকৈ বিভিন্ন ধৰণৰ আমাক শিতানত খৰচৰ হিচাপটো আমাক দিছে। তথ্যখিনি এখন দণ্ডচিত্ৰৰ সহায়ত প্ৰকাশ কৰা। এতিয়া দণ্ডচিত্ৰ এটা আমি আঁকিবলৈ গ'লে আমি দণ্ডচিত্ৰৰ কিছুমান বৈশিষ্ট্যৰ বিষয়ে আমি আগত জানিব লাগিব। দণ্ডচিত্ৰ আঁকিবলৈ হ'লে প্ৰথমতে আমি দুডাল অক্ষ ল'ব লাগিব। যিটো পথালিকে আছে তাক কয় এক্স অক্ষ, আৰু থিয়কৈ থকাটোক কয় ৱাই অক্ষ। আমি দুডাল অক্ষ আমি প্ৰথমতে আঁকি ল'ব লাগিব। আঁকি লোৱাৰ পিছত আমি ইয়াত স্কেল ধৰিব লাগিব, প্ৰতি চেণ্টিমিটাৰত কিমানকৈ ধৰিম। এইটো আমাৰ দণ্ডচিত্ৰ আঁকোতে এই ধৰাখিনি আমাৰ নিজৰ ইচ্ছামতে আমি ধৰিব পাৰোঁ সুবিধাজনক হোৱাকৈ। আমি ইয়াত মানবিলাক চাব লাগিব, কিমান হায়েষ্ট কিমান আছে। হায়েষ্ট আছে ইয়াত 75 হায়েষ্ট আছে। গতিকে আমি স্কেল এনেকুৱাকৈ ধৰিব লাগিব যাতে 75 এইখিনিত জেগা হয়। এতিয়া যদি মই 1 চেণ্টিমিটাৰত একে ধৰোঁ, যদি ইয়াত 1 চেণ্টিমিটাৰকৈ একে ধৰোঁ, তে 75 হ'বলৈ বহুত দীঘল দণ্ড হৈ যাব, গতিকে যিটো সম্ভৱ নহয়। গতিকে আমি ইয়াত আমি 1 চেণ্টিমিটাৰ যদি 5কে ধৰোঁ তেতিয়া আমাৰ বেছি সুবিধাজনক হ'ব। 5, 1, 2 চেণ্টিমিটাৰত 10, 3 চেণ্টিমিটাৰত 15, 4 চেণ্টিমিটাৰত 20, এনেকে আমি মানবিলাক আমি এইফালে লিখি যাম। এইখিনি হ'বগৈ এই খৰচখিনি। আৰু কিহৰ ওপৰত খৰচ কৰা হৈছে সেই শিতানখিনি আমি তলে তলে লিখিব লাগিব। এতিয়া দণ্ডবিলাক যেতিয়া আমি আঁকিম, দণ্ডবিলাক আঁকোতে আমি আৰু কেইটামান কথা মন কৰিব লাগিব। দণ্ডবিলাক আঁকোতে দণ্ডবিলাকৰ যিটো প্ৰস্থ আছে, এই যিটো প্ৰস্থ সিহঁতৰ বহল যিটো আছে, প্ৰতিটো দণ্ডৰ প্ৰস্থ একে সমান সমান হ'ব লাগিব। যদি কোনো এটাৰ প্ৰস্থ বেছি বহল হৈ যায়, কোনোটো ঠেক হৈ যায়, তেতিয়া কিন্তু নহ'ব। দণ্ডচিত্ৰ আঁকোতে আমি মন কৰিব লাগিব যে প্ৰতিটো প্ৰস্থ যাতে, প্ৰতিটো দণ্ডৰ প্ৰস্থ যাতে একে সমান সমান থাকে। আৰু এটা কথা মন কৰিব লাগিব, সিহঁতৰ মাজত যিটো গেপ আছে, প্ৰতিটো দণ্ডৰ মাজৰ যিটো দূৰত্বটো প্ৰতিটোৰে সমান সমান হ'ব লাগিব। যে আমি এটা এইফালে আমি অলপ বেছি গেপ ৰাখিছোঁ, এইফালে কম গেপ ৰাখিছোঁ, তেতিয়া নহ'ব কিন্তু। গতিকে আমি দুটা কথা মন কৰিব লাগিব। এটা হ'ল প্ৰতিটো দণ্ডৰ প্ৰস্থ সমান সমান হ'ব লাগিব, আৰু দ্বিতীয় কথাটো হ'ল প্ৰতিটো দণ্ডৰ মাজৰ যিটো দূৰত্ব, সেই দূৰত্বটো সমান সমান থাকিব লাগিব। এতিয়া আমি এই মানখিনি 5কে আমি ধৰি মানখিনি আমি লিখি গৈছোঁ। এইখিনি হ'ল খৰচৰ পৰিমাণ। এই কথাটো আমি ইয়াত লিখি দিব লাগিব যে খৰচৰ পৰিমাণ বুজাইছে এইখিনিয়ে। আৰু তলত আমি যিটো লিখিছোঁ শিতানবিলাক আছে, প্ৰথমতে শিক্ষা বিভাগত কিমান খৰচ হ'ল, যাতায়াতত কিমান খৰচ হ'ব, এইখিনিৰ কাৰণে এইখিনি হ'ল বিষয়। এই বিষয়খিনি আমি তলত লিখিব লাগিব। এতিয়া প্ৰথম যিটো মান আছে সেইটো হ'ল শিক্ষা, তাত আছে 50 কোটি। তা আমি ইয়াৰ পৰা আমি এটা আমি যিমানেই গেপ লওঁ, এইটো আমাৰ ইচ্ছা, আমি এটা স্কেলত এটা জোখ লৈ আমি ল'ব লাগে যাতে প্ৰতিটোতে সমান সমান আমি গেপ ৰাখিব পাৰোঁ। এটা গেপ ল'লোঁ আৰু দণ্ডডালৰ এটা আমি এটা জোখ ৰাখিব লাগিব, কিমান চেণ্টিমিটাৰ লৈছোঁ আমি। 1 চেণ্টিমিটাৰ লওঁ, 2 চেণ্টিমিটাৰ লওঁ গেপ বহলটো, সেইটো আমাৰ নিজৰ ইচ্ছামতে আমি ল'ব পাৰোঁ। কিন্তু খালি আমি এটা কথা মন কৰিব লাগিব, দণ্ডবিলাকৰ প্ৰস্থ যাতে বেলেগ বেলেগ হৈ নাযায়, আৰু মাজৰ যিটো গেপটো, সেই গেপটো যাতে কম বেছি হৈ নাযায়। গতিকে কিমান ল'ম সেইটো আমাৰ নিজৰ ইচ্ছা, কিমান গেপ ৰাখিম সেইটো আমাৰ নিজৰ ইচ্ছা। এতিয়া প্ৰথমটো আছে 50, আমি ইয়াৰ পৰা 50 আমি হিচাপ কৰিম। 50 কোনখিনি পালে, এইখিনি পালে, গতিকে আমি এডাল আঁচ দিম 50লৈকে দি, আৰু কিমানখিনি গেপ ৰাখিম আমাৰ নিজৰ ইচ্ছামতে আমি এইটো এডাল দণ্ড আমি বনাই দিম। দ্বিতীয়টো আছে 30ৰ কাৰণে আমি কি কৰিব লাগিব, আমি ইয়াত গেপ যিমান আছিল সিমানখিনি আমি ইয়াত গেপ দিম, আৰু এইটো দণ্ডৰ প্ৰস্থ যিমান আছে সিমানখিনি প্ৰস্থ লৈ আমি 30লৈকে যাম। স্কেল ধৰি 30লৈকে সমান হোৱাকৈ, তাতকৈ কম বেছি হ'ব নালাগে। তাৰপিছতো আছে 70, ঠিক একেদৰে আমি সমানে গেপ ৰাখিম, সমান প্ৰস্থ ল'ম, আকৌ আমি 70লৈকে যাম। ইয়াত আমি হিচাপটো মিলাব লাগিব, 70লৈকে হ'ব লাগিব।
ঠিক তেনেকৈ পিছৰটো আছে 60 60লৈকে যাব লাগিব, পিছৰটো 75, তাৰপিছতো আছে 30। আমি এনেকৈ দণ্ডচিত্ৰ আমি আঁকিব লাগে। ঠিক একেদৰে দুই নম্বৰটো আমাক দণ্ডচিত্ৰ আঁকিব দিছে। ইয়াত দিছে এখন বিদ্যালয়ৰ 5টা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা তলত দিয়া ধৰণৰ দণ্ডচিত্ৰৰ সহায়ত তথ্যখিনি প্ৰকাশ কৰা। শ্ৰেণী, প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে 80 জন, দ্বিতীয় শ্ৰেণীত আছে 70 জন, তৃতীয় শ্ৰেণীত 75, চতুৰ্থ শ্ৰেণীত আছে 65, পঞ্চম শ্ৰেণীত আছে 85। এতিয়া আমি ইয়াত ঠিক তেনেদৰে আমি দুডাল অক্ষ আমি প্ৰথমতে ল'ব লাগিব, এইটো এক্স অক্ষ আৰু এইটো ৱাই অক্ষ। আৰু এই ৱাই অক্ষত থাকিব ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু এক্স অক্ষত থাকিব শ্ৰেণী। আমি এই কথাখিনি লিখি দিম, এইটো তলৰখিনি শ্ৰেণী বুজাইছে আৰু ওপৰখিনি ছাত্ৰ ছাত্ৰীৰ সংখ্যা বুজাইছে। আৰু আমি ইয়াতো আমি স্কেল ল'ম, এক চেণ্টিমিটাৰকে আমি ল'ম। ইয়াত এক চেণ্টিমিটাৰকে লোৱাৰ পিছত অথনি নিচিনা জোখটো আমি নিজৰ ইচ্ছামতে আমি ল'ম, কিমান এক চেণ্টিমিটাৰ কিমান ধৰিলেগৈ আমাৰ জেগা ইয়াত আঁতিব। গতিকে ইয়াত আমি দেখা পাই আছোঁ হায়েষ্ট আছে ইয়াত 85, গতিকে আগৰ নিচিনা 5কে ধৰিলে হয়তো জেগা হৈ যাব। যদি আৰু কম জেগা থাকে তেনেহ'লে আপোনালোকে প্ৰতি চেণ্টিমিটাৰত 10কে ধৰিব পাৰে, 10, 20, 30, 40 তেনেকৈ আমি ধৰিব পাৰোঁ। আৰু ইয়াত আমি লিখি দিম যে উলম্ব দিশত এক চেণ্টিমিটাৰ কি বুজাইছে, 5জন ছাত্ৰ বুজাইছে। এই কথাটো আমি ইয়াত উল্লেখ কৰি দিব লাগিব। এতিয়া প্ৰথমতে আছে 80, আমি আগৰ দৰেই গেপ আমি ৰাখিব লাগিব আৰু প্ৰতিটো দণ্ডৰ প্ৰস্থৰ প্ৰতি আমি নজৰ দিব লাগিব। সেইমতে আমি এডাল দণ্ড আমি 80লৈকে আঁকিলোঁ। ছেকেণ্ডটো আছে 70, গতিকে আমি এইটো 70লৈকে আমি দ্বিতীয় শ্ৰেণীৰ তলত লিখি দিব লাগিব। এইটো প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী 70 আছে, তৃতীয় শ্ৰেণীত আছে 75, এইটো আমি 75 আঁকিম। এইদৰে বাকী দণ্ডবিলাক আমি আঁকিব লাগিব। গতিকে দণ্ডচিত্ৰ আঁকাৰ নিয়ম এইটোৱেই। ঠিক একেদৰে তিনি নম্বৰটো আমাক তলৰ দণ্ডচিত্ৰ দিয়া আছে, আমাক ইয়াৰ প্ৰশ্নৰ দণ্ডচিত্ৰ আমাক এটা দি দিছে। এই দণ্ডচিত্ৰটোত কি দিছে আমি প্ৰথমতে চাব লাগিব, যে ৱাই অক্ষত দিছে আমাক ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু এক্স অক্ষত দিছে শিক্ষাবৰ্ষ। তাৰমানে ইয়াত আমি দেখা পাই আছো 2000 যিটো শিক্ষাবৰ্ষ আছে, 2000 শিক্ষাবৰ্ষত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈ আছে 600, 2001 শিক্ষাবৰ্ষত ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছে 300। গতিকে এনেকে আমাক 2005লৈকে আমাক শিক্ষাবৰ্ষ আৰু ছাত্ৰ ছাত্ৰীৰ সংখ্যা আমাক দি দিছে। এতিয়া ইয়াৰ পৰা আমাক প্ৰশ্ন কি কি সুধিছে আমি প্ৰশ্নবিলাক চাওঁ। প্ৰথম প্ৰশ্ন সুধিছে কোন দুটা বৰ্ষত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছিল, কোন দুটা বৰ্ষত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছিল। এতিয়া কোন দুটা বৰ্ষত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছিল বুলি কওঁতে আমি ছুটি দণ্ডবিলাক আমি চাব লাগিব। আটাইতকৈ কম আছে 2001 চনত, আৰু দুটা বৰ্ষ যিহেতু আমাক উলিয়াব দিছে আটাইতকৈ কম হ'ল 2001 চন, আৰু এটা আমি দেখা পাই আছো 2005 চনতো কম আছিলে। গতিকে ছাত্ৰ ছাত্ৰী কম থকা বৰ্ষ দুটা হ'ল 2001 আৰু 2005। পিছৰ প্ৰশ্নটো সুধিছে 2004 চনতকৈ 2005 চনত ছাত্ৰ ছাত্ৰী কিমান কম আছিল। আমি দণ্ডচিত্ৰটো আমি আকৌ চাম। দুই হাজাৰ চনতকৈ 2005 চনত ছাত্ৰ ছাত্ৰী কিমান কম আছিল। এতিয়া 2004 চনত ছাত্ৰ ছাত্ৰী কিমান আছিল আমি চাম, যে 2004 চনত 2004, আৰু এইটো আমি স্কেল ধৰি আমি চাম, 2004 চনত ছাত্ৰ ছাত্ৰী আছিলে 700, 2004 আছিলে 700, আৰু 2005 চনত ছাত্ৰ ছাত্ৰী আছিলে 450। আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া, 2004 চনত আছিলে 700 জন ছাত্ৰ ছাত্ৰী আৰু 2005 চনত আছিলে 450 জন ছাত্ৰ ছাত্ৰী। এতিয়া 2005 চনত 2004তকৈ 300 জন ছাত্ৰ ছাত্ৰী কম আছিলে। পিছৰ প্ৰশ্নটো উঠিছে কোন বছৰত ছাত্ৰৰ বৃদ্ধিৰ পৰিমাণ সৰ্বোচ্চ, আটাইতকৈ বেছি কোন বছৰত ছাত্ৰ ছাত্ৰীৰ সংখ্যা আটাইতকৈ বেছি। ইয়াৰ কাৰণে আমি চাব লাগিব সবতকৈ দীঘল দণ্ড কোনটো, এইটো হ'ল সবতকৈ দীঘল দণ্ড। গতিকে 2003 চনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা সবতকৈ বেছি অৰ্থাৎ সৰ্বোচ্চ আছিলে। এবাৰ আমি পাইচিত্ৰৰ বিষয়ে শিকিম, পাইচিত্ৰ কেনেকৈ আঁকিব লাগে। এটা পৰিয়ালে মুঠ আয়ৰ শতকৰা 30% খাদ্যত, 20% ঘৰ ভাড়াত, 15% শিক্ষা দীক্ষাত, 20%
জমা আৰু বাহিৰাকৈ 15 ভাগ খৰচ কৰে। গোটেই তথ্যখিনি এটা পাই চিত্ৰত প্ৰকাশ কৰা। পাই চিত্ৰ কেনেকৈ আঁকিব লাগে মই শিকাই দিছো বাৰু। পাই চিত্ৰ কৰিবলৈ প্ৰথমতে আমি এখন তালিকা বনাব লাগিব, যিটো কেন্দ্ৰীয় কোণৰ মাপখিনি আমি আগতে উলিয়াই লব লাগিব। সেই কেন্দ্ৰীয় কোণৰ মাপখিনি আমি কেনেকৈ উলিয়াম আপোনালোকে দেখা পাইছে, মই তালিকাখন বনাইছো। কি কি শিতানত খৰচখিনি আছিলে, যে খাদ্য, ঘৰ ভাড়া, শিক্ষা দীক্ষা, জমা আৰু বাহিৰা খৰচ। কত কিমান খৰচ আছিলে, খাদ্যত আছিলে 30%, ঘৰ ভাড়াত 20%, শিক্ষা দীক্ষা 15%, জমা 20% আৰু বাহিৰা 15%। এইখিনিৰ পৰা আমি কি কৰিব লাগিব, কেন্দ্ৰীয় কোণৰ মাপটো উলিয়াব লাগিব। সেই কেন্দ্ৰীয় কোণৰ মাপ আমি কেনেকৈ উলিয়াম, ইয়াত পাৰ্চেণ্টেজ আছে কাৰণে আমি গম পালো মুঠ 100, কেতিয়াবা পাৰ্চেণ্টেজ নিদিব পাৰে। ইয়াত যিখিনি মান থাকিব সেই মানখিনি আপোনালোকে টোটেল কৰি ল'ব, টোটেল কৰাৰ পিছত 100 ওলাব, বেলেগ যিয়ে ওলায় সেই সংখ্যাটো আমি তলত লিখিব লাগিব। এতিয়া যিহেতু পাৰ্চেণ্টেজ দিয়া আছে বা এইখিনি যোগ কৰিলেও 100 ওলাব, 100 থাকিব তলত, আৰু ইয়াত কিমান পাৰ্চেণ্ট আছিলে 30 আছিলে, 30 থাকিব ওপৰত। আৰু কেন্দ্ৰীয় কোণৰ মাপ ওলাবলৈ এই ভগ্নাংশটো বনোৱাৰ পিছত সেই ভগ্নাংশটোৰ লগত 360 ডিগ্ৰী পূৰণ কৰিব লাগিব, কাৰণ এটা বৃত্তৰ কেন্দ্ৰত 360 ডিগ্ৰী কোণ থাকে। এতিয়া 0 0 কাটা গ'ল, এইটো 0 0 কাটা গ'ল, থাকিব 36ৰ লগত 3 পূৰণ কৰিলে 108 ডিগ্ৰী। দ্বিতীয়তে ইয়াত আমাৰ টোটেল 100 তলত থাকিব, ইয়াত আছিলে 20 20 ওপৰত থাকিব, লগত 360, চবৰ লগতে 360 পূৰণ হ'ব। 0 0 0 0 আমি কাটি দিলোঁ, 36 দুগুণ হ'বগৈ 72 ডিগ্ৰী। তৃতীয়টো আছে মুঠ 100 তলত থাকিব আৰু ইয়াত আছে 15 ওপৰত থাকিব, পূৰণ 360 ডিগ্ৰী। এতিয়া আমি যদি কটাকুটি কৰোঁ, 0 এটা আমি কাটিব পাৰিম, আৰু 5ৰে কাটিলে 5 10 যাব 2 বাৰ, 5 15 যাব 3 বাৰ, আকৌ 2 37 যাব 18 বাৰ। এতিয়া এইখিনি পূৰণ কৰিলে 3 8 গুণ 24, 4 থাকিল 2, 3 1 গুণ 3 আৰু 2 5, 54 ডিগ্ৰী। তাৰপিছতো আছে 20%, 100 ওপৰত থাকিব 20, পূৰণ 360 ডিগ্ৰী। আমি 20% ওপৰত এবাৰ কৰিছো, 72 ডিগ্ৰী ওলাব। তাৰপিছতো আছে 15%, 100 ভাগৰ 15, পূৰণ ইয়াতো 360ৰে পূৰণ কৰিব লাগিব। আমি 15% কৰি চাইছিলোঁ, 54 ডিগ্ৰী ওলাইছে। তাৰপিছত আৰু এটা কাম কৰিব লাগিব, সেইটো আপোনালোকে এই কেন্দ্ৰীয় কোণ গোটেইখিনি যোগ কৰি চাব, যোগ কৰি 360 ওলাবই লাগিব, টোটেলটো 360 ওলাবই লাগিব। যদি 360 কম ওলায় বা বেছি ওলায় জানিব আপোনালোকৰ ভুল হৈছে। 8 2 10 10 4 16 14 2 16 ৭ ৯ ৯ ৫ ১৪ ১৪ ৫ ২১ ২১ ২৬ ৬ ৩ তাৰমানে 360 ডিগ্ৰী এইটো ওলাইছে, তাৰমানে আমাৰ এইখিনি শুদ্ধ আছে, ঠিকে আছে। এতিয়া আমি ইয়াৰ পৰা আমি পাই চিত্ৰ আমি এতিয়া বনাম, বৃত্ত চিত্ৰ, পাই চিত্ৰ বা বৃত্ত চিত্ৰ আমি সেইটো কেনেকে বনাওঁ আপোনালোকে চাব। আমি প্ৰথমতে এটা বৃত্ত আঁকি ল'ব লাগিব, বৃত্তটো আঁকাৰ পিছত আমি যিকোনো এটা ব্যাসাৰ্ধ আমি ইয়াৰ পৰা আমি আঁকি ল'ম, য'তে আকৌ যিকোনো এটা আঁকিলে হ'ল ব্যাসাৰ্ধ। এতিয়া প্ৰথম কোণটো আছিলে 108 ডিগ্ৰী, আমি ইয়াৰ আমি 108 ডিগ্ৰী কোণ এটা আঁকিম। কোণ আঁকিবলৈ আপোনালোকে নিশ্চয় জানে, আমি 108 ডিগ্ৰী এটা কোণ আঁকিব লাগিব। আমি এফালৰ পৰা 0ৰ পৰা যাম, 0ৰ পৰা গ'লে এইখিনি হ'ল 100, আৰু 105 108, এইখিনি আমি 108 ডিগ্ৰী এটা, প্ৰথমটো 108 ডিগ্ৰী কোণ আমি আঁকিব লাগিব। দ্বিতীয়টো আছে 72 ডিগ্ৰী আছে দ্বিতীয়,
আমি 72 ডিগ্রি এটা কোন কি ইয়ার পড়া ইয়ার লগত আমি এতিয়া বহি আমি বহিখন আমি ঘুরাই লম ঘুরাই ইয়াত আমি 72 ডিগ্রি এটা কোন কি বলাইব এতিয়া ডিগ্রি কোন আকো ইয়ার পর যাব লাগিব এখিনির প্রায় নেক্সট আছে আমার 54 ডিগ্রি গতি ইয়াত আমি 54 ডিগ্রি এটা কোন কিম এখানে 54 ইয়ার পিছত আছে আকো 72 ডিগ্রি কোন আছে ইয়ার লগত আমি এতিয়া আমি আকো 72 ডিগ্রি কোন কিম 70, 71, 72 আৰু লাষ্ট আছে 54 সেইটো আৰু জুখিব নালাগে এইটো অটোমেটিক 54 হৈ যাব তো নিজে নিজে 54 ডিগ্ৰী হৈ যাব এইটো 54 ডিগ্ৰী এখিনি আঁকার পিছত আমি প্রতিটো ঘরতে ইহঁতৰ মানবিলাক আমি লিখি দিছোঁ এইটো খাদ্য আছিলে 108 ডিগ্রি ঘর ভাড়া আছিলে এইটো 72 ডিগ্রি শিক্ষা দীক্ষা আছিলে 54 ডিগ্রি আর এইটো জমা আছিলে 72 ডিগ্রি আমি প্রতিটো ঘরত তার মানখিনি আমি লিখি দিম এইটো হৈ গ'ল আমাৰ পাইচিত্র বা বৃত্তচিত্র।